Hello, Rice. Kya khobar? Jua du din khub gorom asil. Du din hoy bahu ke din asil. Dia aji thate bottle tu le gaye bol. Butor khub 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 thato kya hai? Simon bhai bhai. Maya hisu amar baganot. Akho kya hisu zame? Ma apnar lakok dekham. Amar khetir onkhobor. Mane kya singi asle baro khodai jua kalu singi to kete man. Akho mane ekdin lakok the bhai bol hoyse. मूले आनी से माए चिय सिंग अस्त्र शस्त्र देखा ना पाए राइस सिंगल जीवन जिंदाबाद बोला राइस लोक भेन्दी माये लाहे लाहे सिंगी लै गैछे एडाल गछर सिंगा हल किन्तु ऊपर फाले जदि आछे आर नोवारो मय मोर बगान जी भाकला देखा पाले मैं बगान आमार पिछफाले गुटे की गुटेखिनि देखा भात जलकिया भात जलकिया इपिने भातकेरला एखिनि गोटे भातकेरला तार पिछत इखिनित नाय बुली नहब एखिनितो आसे जलकिया एया मदा सिंगि आनिछो आरो जलकिया इपिने आसे एया होसे भूत जलकिया ये देखो भूत जलकिया एई फाले प्रोटेक्शन कारण दिसे किन्तु जी जना प्रोटेक्शन काम ना इपिने तो मानने इजी हो जाए इफाले माये रोपण कर मा बोले ना डांगर दादाओ हे डांगर दादा ये अल ये जलकिया तो नर्मेल जलकिया इपिने देखिम देखा इपिने भात केला ये भात केरला देखिसे आज मोर गुटे बगान मानने मोर एट ना बार माये कैसे गोटे बगान बगान भी कल गोटे जिम्मे आम घर बस्तुवे गोटेब देखा आम भात केरला गस इपिने गोटे भात केरला और लाओ रंगा लाओ नफाले उठी से ये बरखुण दी जीत छी पाली क्या इतने आ पाली छल गोटे इतना मैं बस देखा कल यहाँ तो सब्जी खाते गल सबके हेरी कटि कटे दी ये आम पाल सब खि देखा और इपिने आम कल जहाजे कल के खुआ मैं देखा मोस्ट एट्रैक्शन आमार टिंग नहक जेतिया आमार घरत मानु आहे देखाय आसो आमार घर जेतिया मानु खुमाबो आही जेतिया नेके आहिबो आहिबो एटा बस्तु देखाबो एटु होसे एटु ए आसाउ एटु होसे एटु आम आरो दा बस्तु जे माय कसे एटु देखाय एटु दे मधुरियाम गस आते बहुत कदाल पानर गस आ पान
বহুত কেডাল আছিল বাট যেতিয়া বানপানী হৈছিলে বানপানী হওঁতে আৰু গোটেইবোৰ মানে মৰি গ'ল আপডাল আছিলে গোটেই মৰি গ'ল একচুৱেলি ঘৰ এখন মানে তেতিয়াহে ঘৰ হৈ থাকে যেতিয়া এই বস্তুবোৰ থাকে গছ গছনিবোৰ লগতে এই গৰু ছাগলী চৰাই এইবোৰ আৰু থাকিলে ঘৰখন ঘৰ যেন লাগে এতিয়া মানে কথাটো কেনেকুৱা মই আমাৰ ইয়াতো মানে কথিত কোৱা যায় গতিকে পাহাৰ উচনি হৈ থাকিব সেইটো জাষ্ট নকৰিব আৰু এতিয়া মই এয়া তিয়ঁহখিনি লৈ যাওঁ ঘৰত তাৰপিছত লাওৰাখিনি কাটি পেলাই আহিম বাগান দেখুৱাৰ উপৰিও মাজতে এটা বস্তু দেখাই দিওঁ এইকেইদিন বৰ কষ্ট কৰি আছোঁ আই মিন গোটেই ঘৰখন যিহেতু মই চম্ভালি আছোঁ গৰু ছাগলীৰ পৰা ইয়াতে হেল্প কৰিছে পেহী হেল্প কৰিছে ভাজমাই হেল্প কৰিছে ডাঙৰ মায়ে হেল্প কৰিছে বহুতকেইজন মানুহে হেল্প কৰিছে তাৰ মাজতো মই যিহেতু ঘৰখন চলাই আছোঁ তাৰে এটা মানে ঘৰখন যে চলাই আছোঁ তাৰে এটা হেৰি দেখা মই চাওক এয়া চাওক মোৰ কি অৱস্থা মোৰ ভৰিৰ অৱস্থা নাই এইবিলাক এই যে হাতত এইবোৰ দেখা পাইছোঁ ৰঙা ৰঙা এইবোৰ হৈছে মাজতে সোমাই সোমাই ছিঙি আনিলোঁ এইবোৰৰ কাৰণে মানে নাভাবিব যে কিয় কাটিছোঁ বুলি এইটোতো জনা মানে জানে কাটি খাইছোঁ এইটো মানে সেই ধৰ চাঙত হয় ন চাঙত ধোৱা লাও এইটো মানে স্পেচিয়েলি লাওৰ আগ খাবৰ কাৰণেই কিন্তু লাগিল নেকি চাব লাগে মোৰ খং যেতিয়ালৈকে ভাল ভাল যদি মোক কোনোবাই গাদদাৰি কৰে তাক আজি বৰষুণ দিয়াৰ কাৰণে এটা কাম কমি গ'ল মোৰ সেইটো হৈছে এই ৱালত পানী দিয়া কামটো কিন্তু মোৰ দুটা কাম বাঢ়ি গ'ল ছাগলীক পাত খোৱা পাত ছিঙি দিয়া এই কামটো বাঢ়ি গ'ল আৰু আৰু গৰু ছাগলী আনিব এইটো কেনেকৈ নোহোৱা হেনো এজনী শিক্ষিত ছোৱালীয়ে কি কৰিব নোৱাৰে শিক্ষিত ছোৱালীয়ে চব কৰিব পাৰে শিক্ষিত মানে টেবুলৰ আগত বহি মানে অফিচাৰ হ'ব সেইটোৱেই নহয় শিক্ষিত ছোৱালীয়ে চব কৰিব পাৰে ঘৰো চম্ভালিব পাৰে কম্পিউটাৰো চম্ভালিব পাৰে চব এটা টিমো চম্ভালিব পাৰে গাড়ীও চলাব পাৰে বেকগ্ৰাউণ্ডত গাড়ী মাত শুনিছে আৰু সেইকাৰণে তৃষাৰ বেছিভাগ শত্ৰুৱে ল'ৰা বুজিছে এয়া হৈছে ষ্ট্ৰেইট ফ্ৰম গছ গছৰ পৰা এইটো যিটো সোৱাদ সেইটো ধৰি চাৰিআলিৰ পৰা কিনি আনা নাপায় মই আহিছোঁ আমাৰ দমৰাটো দিছিলোঁ ইয়াতে বেমাৰ হৈ আছে অকণমান আজি বহুদিনৰ মূৰত পথাৰত আনিছোঁ অকল অকণমান বতৰটো ভাল কৰাৰ কাৰণে ভাল মানে কি আৰু মানে ৰ'দটো কমোৱাৰ কাৰণে এইফালে দমৰাটো অকণমান লাৰি দিবৰ কাৰণে আহিছোঁ মই কৈছিলোঁ যে প্ৰথমতে এইপিনে হৈছে সেউজ পথাৰ আৰু মই এটা বস্তু দেখাই আহিছোঁ আধুনিকতা আধুনিকতা এইটো চাইডে এনেকৈ ঘূৰি দিলে এইফালে আধুনিকতা মই ভালকৈ দেখাই আছোঁ যেতিয়া যাবৰ সময় মই তেতিয়া দেখাই আছোঁ ভালকৈ মানে কথাটো হ'ল আই ডোণ্ট লাইক যান্ত্ৰিকতা আৰু যিটো বেয়া পাওঁ সেইটোৱে হ'বলৈ গৈ আছে মানে অলৰেডি হৈছেই বাৰু এইপিনে যদিহে আপোনালোকে নটিচ কৰে এইফালে মানে অভাৰব্ৰিজখন হৈছে চিধাই চিধাই এইফালে এইফালে এইটো পাইপলাইনৰ ৰাস্তাটো এইবাৰতো দেখালোঁ গৈ আছে পাইপ লৈ গৈ আছে গোটেই যিটো এতিয়া আমাৰ সেই পৰিৱেশটো আধুনিকতাই গ্ৰাস কৰিব লৈছে সেই বস্তুটো ভাল নালাগে এতিয়া মই যাম কেনেকৈ সেইটোৱে আৰু কথা
আধুনিকতাৰ মানুহবোৰক একদম হেচি ধৰিছে। সময় এতিয়া ঠিক এটা বাজিবৰ হৈছে, 12:50। আমাৰ শ্বুটিং আছে 3টা বজাত গৈ পাবলৈ, এবাৰ গোটেইকেইটা ভাত ৰান্ধিব যাওক। লগ পাইছোঁ একদম শ্বুটিঙত।